Hello, hi, namaskar, welcome to my YouTube channel. Aji apnalokor agot ekebare sohoj recipe eta loi ahisu aru ei ase kathalu. Kathalu moi direct dailet dile ba kiba rokomot banale mo khai bal napao. Ekarone moi bhal pora stylet banai apnalokor agot dekhualu. Moi ekhine haladi nimokh ani loi direct telot fry koilu aru fry korar pisot ji মানে টেস্টি লাগে নহয় খাই আপোনালোকে খাই চাবচোন তেনেকে বহুত খাব পাৰি কিন্তু ডাইলত বা কিবা হাতি খালে মই ভাল নাপাওঁ কাৰণে মই এনেকৈ খাই ভাল পাওঁ সেইটো কাৰণে মই ভাল পাওঁ সেইটো আপোনালোকৰ আগত দেখুৱালোঁ আৰু আপোনালোকে এনেকৈ খাই চাবচোন খুব ভাল লাগিব খাই আৰু এনেকৈ বনালে আপোনালোকে খাই খুব ভাল পায় কাৰণ তেওঁলোকে চিপচটো ষ্টাইলত খায় আৰু চিপচটো হাতীয়ে খায় বৰ ভাল পায় খাই সিহঁতি আপোনালোকে সৰু বাচ্চা যদি কোনোবাই ডাইলত দিলে বা কিবা দিলে যদি নাখায় তেনেকৈ এনেকৈ বনাই খাই খাব পাৰে কাঠালো ফ্রাই আৰু লগতে লৈ আহিছোঁ একেবাৰে চিম্পল ৰেচিপি এটা পৰ্ক ৰেচিপি পৰ্ক ড্ৰাই ফ্ৰাই কৰিছোঁ আপোনালোকে খাব এনেকৈ বৰ ভাল লাগে খাই মোৰ হ'লে ফেভৰেট হয়